এতিয়া আমি যাম অকণমান আপোনালোকৰ আপোনালোকৰ ভিতৰত থকা কিছু কনচেপ্ট আমি অকণমান শ্বেয়াৰিং কৰিম, অলপ আলোচনা কৰিম, কাৰণ এইখিনিয়ে আপোনালোকৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে কিছু সহায় হ'ব পাৰে। এতিয়া আপোনালোকে কিছুমান চিন্তা কৰি আছে, কিছু ভাবি আছে, সেই ভবাটো হয়তো আপোনালোকে শুদ্ধ বুলি ভাবি আছে, আৰু ছাত্ৰ ছাত্ৰীসকলে যদি কিবা এটা বেলেগ ধৰণৰ চিন্তা কৰি আপোনাক ছবি এখন দেখুৱায়, আপোনালোকৰ চিন্তাত যদি সেই ছবিখন নিনিলে তেতিয়াহ'লে আপোনালোকে কি কৰিব, ছবিখন কাটি দিব, আৰু সেইটোৱে হ'ব ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে এটা ডাঙৰ অপৰাধ কৰাৰ নিচিনা হ'ব। গতিকে আমি তাৰ আগতে আমি কি ভাবিব লাগিব, আমি কি চিন্তা কৰিব লাগিব, তাৰ কিছু আমি কিছু নিয়ম নিয়ম বুলি নকওঁ, ইয়াত ছবিৰ ক্ষেত্ৰত কোনো ধৰণৰ আমি অংকত যেনেকৈ এটা ফৰ্মুলা এটা আছে, ছবি ঠিক তেনেকুৱা ধৰণৰ ফৰ্মুলা নাই ভিজুৱেল আৰ্টত, কিন্তু তাত কিছু কনচেপ্ট আছে। আমি গোটেই বস্তুটোৰ আমি ইম্পৰ্টেঞ্চ দিম আৰম্ভণিৰ পৰা শেষলৈকে দিছে কনচেপ্ট, আৰু সেই কনচেপ্টটোত প্ৰত্যেকৰ কনচেপ্টটোৰ এটা নিজস্ব বেলেগ, প্ৰত্যেকৰ কাৰণে কনচেপ্টটো এটা বেলেগ বেলেগ হ'ব পাৰে। গতিকে আমি সেই কনচেপ্টটা কেনেকৈ দেখোঁ, এতিয়া চিম্পল এটা মই এটা প্ৰশ্ন এটা সুধিম আপোনালোকক, আপোনালোকে সকলোৱে জানে আকাশৰ ৰং কি, পানীৰ ৰং, যদি মই ৰং দিব দিওঁ কিবা এটা ৰং দিব আপোনালোকে পানী, গছৰ ৰং, এই যিটো কনচেপ্ট এইটো হ'ল আপোনালোকৰ এটা প্ৰি কনচেপ্ট, অলৰেডি ভিতৰত সোমাই আছে, আকাশৰ ৰং নীলা, গছৰ ৰং সেউজীয়া, পানীৰ ৰং নীলা, এইটো এটা আপোনালোকৰ কনচেপ্ট হয়নে, আপোনালোকে ভাবি থকা কনচেপ্ট হয়নে? কিন্তু মই ইয়াত চাৰিজন শিশু আছে, চাৰিজন শিশুৱে চাৰিখন ছবি আঁকিছে, এজন শিশুৱে আকাশত কলা ৰং লগাই দিছে, এজন শিশুৱে আকাশত ভাইলেট কালাৰ ৰং এটা লগাই দিছে, এজন শিশুৱে গছডালত নীলা ৰং দিছে, এজন শিশুৱে পানীখিনিত হয়তো কলা ৰং দিছে। যদি সেই চাৰিখন আমি বেলেগ বেলেগ ছবি আপোনালোকৰ ওচৰত দিয়া যায়, আপোনালোকে কিন্তু সেই ছবিখন কেতিয়াও একচেপ্ট নকৰিব, কাৰণ কিয় নকৰিব, কাৰণ আপোনালোকে জানে যে আকাশৰ ৰং নীলা, পানীৰ ৰং নীলা, গছৰ ৰং সেউজীয়া, এইটো আপোনালোকৰ আপোনালোকৰ কনচেপ্ট হয়নে নহয়? গতিকে আপোনালোকৰ ভবা আপোনালোকৰ কনচেপ্টটো শুদ্ধনে, আপোনালোকে যিটো কথা ভাবি আহিছে আজি এতিয়ালৈকে এই মুহূৰ্তলৈ ভাবি আছে, আপোনালোকে গোটেই ভবাটো শুদ্ধনে শুদ্ধ বুলি আপোনালোকে সেই কথাটো এই মুহূৰ্তলৈ শুদ্ধ বুলি ভাবিছে বা আপুনি কোৱা কথাটো শুদ্ধ, কিন্তু মই এই ছবিখনত মই ক'লোঁ এতিয়া সেই ছবিখনত এজন ছাত্ৰই এখন আকাশত কলা ৰং দিছে, সেই ছবিখন শুদ্ধ হ'বনে অশুদ্ধ হ'ব? মইতো কৈছো যে এখন আকাশ কৰা, মইতো কোৱা নাই যে ৰাতিৰ আকাশ কৰা, দিনৰ আকাশ কৰা, দুপৰীয়া আকাশ কৰা, মই কৈছো নেকি, মই কৈছো যে এটা এখন আকাশ এখন চিনাৰী এখন কৰ, এই চিনাৰীখন ছাত্ৰ ছাত্ৰীয়ে বিভিন্ন ধৰণৰ চিনাৰী বেলেগ বেলেগ সময়ৰ পৰিৱেশ লৈ পেলাই ছবিখন আঁকে, কিন্তু আপোনালোকে সেই ছবিখন এই চাৰিখন ছবি কিন্তু একচেপ্ট কৰা নাই, এইটো কাৰণেই কৰা নাই, আপোনালোকৰ প্ৰি কনচেপ্ট এটা ইতিমধ্যে সোমাই আছে, তাৰ ওপৰত আপোনালোকে ওলাব পৰা নাই, ৰাইট? গতিকে এতিয়া শিশুটোৱে যিটো চিন্তা কৰিছে আপুনি সোমাব পৰা নাই, ইয়াত ডিফাৰেঞ্চটো কিমান আহি পৰিছে যে আপোনাৰ বয়স যদি 40 বছৰ শিশুটোৱে আঁকিছে, 5 বছৰ বা 6 বছৰীয়া শিশুটোৱে আঁকিছে, সেই ছবছৰীয়া শিশুটোৰ ভিতৰত আপোনালোকে সোমাব পৰা নাই, আপোনাৰ বয়সটো 6 বছৰলৈকে নিবলৈ পৰা নাই। ইয়াতে কথা এটা আহিব, আপুনি ভাবিছে আপুনি ভাবিছে ছবিখন আপুনি যেতিয়া চাওক এতিয়া ল'ৰা আমি ৰাতিপুৱাৰ পৰা শুই উঠাৰ পৰা গোটেই ৰাতিলৈকে আমি যদি আকাশখনৰ ফালে আপুনি চাই আপোনাৰ আপোনাৰ সন্মুখতে আকাশৰ ৰংটো চেঞ্জ হৈ আছে, থাকিবনে? দুপৰীয়া এখন বেলেগ পাব, সন্ধিয়া এখন বেলেগ পাব, ৰাতিখন বেলেগ পাব, ৰাতিপুৱা আৰ্লি মৰ্ণিং আকাশখন বেলেগ পাব, তাৰ লগে আকাশৰ লগে লগে পানীৰ ৰংটো বেলেগ হ'ব, তাৰ লগে লগে গছৰ কালাৰবিলাক বেলেগ হ'ব, হ'বনে নহয়? গতিকে এই বস্তুটো
বস্তু আমি এটা যেটো বস্তু ভাবি আছো আৰু তাৰ আৰু এটা কথা সদায় আমি লক্ষ্য কৰিব লাগিব, আমি সৰু এই শিশুকেইজনক আমি কেতিয়াও আণ্ডাৰএষ্টিমেট কৰিব নালাগে। তেওঁলোকৰ যিখিনি চিন্তা কৰিব তেওঁলোকে সদায় আমাতকৈ বহুত ওপৰৰখিনি আমি নভবা বহুত কথা তেখেতসকলে চিন্তা কৰে। গতিকে এই এইটো এটা ঠিক তেনেকে মই এটা শিশু ক্রিয়েটিভিটি
কিলো থাকে আর ইহতর 20 কিলো থাকে কিন্তু এজন শিশুর কারণে পাঁচ বছরের শিশুর কারণে তার স্কিল না থাকে সি স্কিলটোর উপর গুরুত্ব নেই এই এখন হাত দীঘলকে দিছে এই হাতখন রিপ্রেজেন্ট করেছে তেওর মনটো
মোৰ মনটোৱে কৈছে ফুল এজোপা মোৰ ছিঙিবলৈ মন গৈছে। মানুহৰ প্ৰত্যেকটো বছৰে এটা আকৃতি আছে, আছে নে? প্ৰত্যেকটো বছৰে আকৃতি আছে, কিন্তু একচুৱেলি মই ভবা কথাটো আছে নেকি কিবা আকৃতি? মই যদি কওঁ যে আপোনাৰ মনটো কাকক, আপুনি কি আঁকিব পাৰিবনে মনটো আঁকিব কাৰণে? মই যদি কওঁ যে গছ এটা আঁকক, আপুনি আঁকিব? গিলাচ এটা আঁকক, ঘৰ এটা আঁকক, যিকোনো বস্তু আঁকিব দিলে আপুনি আঁকিব, চকু আঁকিব, নাক আঁকিব, কিন্তু মনটো কেনেকে আঁকিব? মনটো কিবা আকৃতি আছে নাই? যিহেতুকে মনটোৰ আকৃতি নাই, সেই মনটোক এটা ৰিপ্ৰেজেণ্ট কৰিছে এখন দীঘল হাতেৰে। এই হাতখন যদিও আপোনাৰ কাৰণে হাত, শিশুটোৰ কাৰণে কিন্তু সেই হাতখন হাত হৈ থকা নাই। সেই শিশুটোৱে ইউজ কৰিছে হাতখনক, তাৰ নিজৰ মনটোক ইউজ কৰিছে, যে দূৰত এজোপা গছ আছে, মোৰ ছিঙিবলৈ মন গৈছে, মই যাব পৰা নাই, গতিকে সেই মনটো কেনেকে ৰিপ্ৰেজেণ্ট কৰিছে, দীঘল এখন হাতেৰে ৰিপ্ৰেজেণ্ট কৰিছে। এইটো হ'ল কনচেপচুৱেল পাৰ্ট, যি যে কনচেপ্ট, মানে ছবিখন দেখাত ভাল হোৱা নাই, ছবিখন দেখাত শুদ্ধ হোৱা নাই, কিন্তু তাৰ সেই শিশুটোৰ কনচেপ্টটো ইমান সুন্দৰ কনচেপ্ট, ইমান সুন্দৰ কনচেপ্টটো ক্লিয়াৰ হৈছে তাৰ, গতিকে আমি সেই কনচেপ্টটোলৈকে আমি যাব পৰা নাই, হয়নে? গতিকে এইটো কথা যে আমি শিশু এজনে কি আঁকিছে, কি উপায় নাই, সেইটোৰ ওপৰত আমাৰ গুৰুত্ব নাই। শিশুটোৱে কি ধৰণে চিন্তা কৰিছে আৰু সেই চিন্তাটোৰ লগত আপুনি কিমানখিনি ইনভল্ভ হ'ব পাৰিছে, ইয়াত কিবা আছে আৰু সুধিব লগা? বাঘ এটা আঁকিছে, বাঘটোৱে মানুহ খাইছে, বাঘৰ ভিতৰত কেনেকে দেখাব মানুহক? বাঘৰ ভিতৰত মানুহক আমি দেখাব নোৱাৰে, গতিকে বাঘৰ পেটত মানুহৰ হাত দি দিছে, মানুহৰ মুখ দি দিছে দুখনমান, মানুহৰ ভৰি দি দিছে, তাৰমানে এইটোৱে মিন কৰিছে বাঘটোৱে তাৰমানে মানুহটো খাইছে। নাও এখন আঁকিছে, নাওখনৰ ভিতৰত নাওখন চলিব কেনেকে, নাওখনত দুটা চাইডে দুখন ভৰি দি দিছে, ভৰি দুখন আঁকি দিছে, নাওখনৰ লগত তাৰমানে দুখন ভৰি দি দিছে, তাৰমানে নাওখনটো যাব লাগিব। শিশুটোৱে ইমানখিনিতো কনচেপ্টটো তেওঁৰ চিন্তাটো কেনে, নাওখন যাব লাগে, নাওখন কেনেকে যাব, গতিকে আমি যদিকে ক'ৰবাত যাব লগা হ'লে ভৰিহে যাওঁ, গতিকে নাওখনে ভৰিহে গৈছে, গতিকে তেওঁ ভৰি দুখন আঁকি দিছে। এইবোৰ হ'ল এটা শিশু চিত্ৰৰ তেওঁলোকে চিন্তা কৰা কিছুমান ধাৰণা। গতিকে আমাৰ যিবোৰ কনচেপ্ট, আমি যিবোৰ আমি ধাৰণা কৰি আছো, সেই ধাৰণাবিলাকৰ লগত শিশু তেওঁলোকে চিন্তা কৰাবিলাক বহুত বেলেগ হৈ যায়, আৰু আমাৰ সমস্যাটো কোন হয় যে আমি সেই শিশুটোৰ লগত আমি ইনভলভমেণ্টটো নাথাকে, আমি সোমাব নোৱাৰোঁ, আমি সদায় আমাৰ সেই প্ৰি কনচেপ্টটোৰ লগত আমি জড়িত হৈ আছোঁ। প্ৰি কনচেপ্ট আমি যিখিনি কথা আমি সৰুতে শিকি আহিছোঁ, যিখিনি আমি চিত্ৰাংকনত পাইছোঁ, যিমানখিনি কথা আমি জানিছোঁ, সেইখিনি কথা আমি শিকিছোঁ, তাৰপিছত এটা নতুনত্বক আমি সেই বস্তুটো আমি ল'বলৈ পৰা নাই। আৰু আৰ্টটো এটা আৰ্ট এণ্ড ক্ৰিয়েটিভ এডুকেশ্যন এটা এনেকুৱা এটা ধৰণৰ বস্তু যে এভৰিডে নিউ, প্ৰত্যেক দিনে এটা এটা নতুনত্বৰ চিন্তাধাৰা থাকে, নতুন কিবা এটা আৱিষ্কাৰ কৰিবৰ কাৰণে চিন্তাধাৰা, এটা নতুন ইনভেনশ্যনত চিন্তাধাৰা থাকে, এটা সদায় এটা মানসিকভাৱে এটা ক্ৰিয়েটিভ চিন্তাধাৰা থাকে সদায়, যাতে এটা নতুনত্ব কিবা এটা আমি কৰিব পাৰোঁ। গতিকে এই যেতিয়া এই নতুন কিবা এটা কৰিবৰ কাৰণে, নতুন কিবা এটা জানিবৰ কাৰণে, নতুন কিবা এটা শিকিবৰ কাৰণে, এইটো যেতিয়া আমাৰ চৰ্চাটো কিবা এটা অভ্যাস কৰা হ'ব, আমি যেতিয়া আমি নিজকে ভাবি ল'ম, তেতিয়াহ'লে কি হ'ব, তেওঁলোকৰ সদায় ক্ৰিয়েটিভিটিটো, ল'ৰা ছোৱালীখিনি ক্ৰিয়েটিভিটি ডেভেলপ হৈ যাব, আৰু এই ক্ৰিয়েটিভিটিখিনি ডেভেলপ হোৱাৰ লগে লগে এতিয়া আপোনালোকে এতিয়া পালে বহুতকেইটা পালে যে ল'ৰা আমি কলা শিকাই ধৈৰ্য শক্তিটো বঢ়াই দিয়ে, সেই ধৈৰ্য শক্তিটো অকল কলা শিকাতে হ'লনে? কলা শিকাই ধৈৰ্য শক্তি বঢ়াই, সেই ধৈৰ্যটো আমি ক'ত কামত আহিব, অন্য বিষয়ৰ কামত আহিবনে? এজন ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতে যেতিয়া এজন ডিচিপ্লিন হ'ব লগা হয়, সেই ডিচিপ্লিনটো কোনে বৃদ্ধি কৰিছে? কলা শিক্ষাই আগবঢ়াই দিছে। ধৈৰ্যটো কোনে বঢ়াইছে? কলা শিক্ষাই আগবঢ়াই দিছে। কাৰণ কেনেকে, আপোনালোকে যদি এখন ছবি এখন আঁকিব, এটা উৎপতীয়া ল'ৰা এটা, আপুনি যদি এখন আধা ঘণ্টা তাত পেপাৰ ৰং চং দি বহাই থৈ দিয়ে, সি সুন্দৰভাৱে সেই ছবিখনৰ ওপৰত মনোযোগ দিব, সি কিন্তু উৎপাত নকৰে। আপোনালোকে চাব ভালকে, বহুত উৎপতীয়া ল'ৰা ছোৱালী আধা ঘণ্টা বা এক ঘণ্টা ড্ৰয়িং পেপাৰ আৰু তেওঁলোকক পেঞ্চিল দি বহুৱাই দিব, সেইটো সুন্দৰ মনোযোগেৰে আঁকিব, পিংক অফ চাইলেণ্ট, তেওঁলোকে কোনো ধৰণৰ হুলস্থুল নকৰে। তাৰমানে এইটো কথাতে আমি ভাবিব পাৰোঁ যে তেওঁলোকৰ কলা শিকে ধৈৰ্য শক্তিটো বৃদ্ধি কৰে, তাৰ লগে লগে যে ইমাজিনেশ্যনটো, কল্পনা শক্তিটো বৃদ্ধি কৰে, নিজে কিছু কথা সৃষ্টি কৰিব পাৰে, কল্পনাটো বঢ়াব পাৰে, তেওঁলোকৰ অবজাৰভেশ্যনটো, এইটো এটা খুব ডাঙৰ কথা যে অবজাৰভেশ্যন,
তেওঁলোকে নিরীক্ষণ কৰিব পৰা কি অবজার্ভ কৰিব অবজার্ভেশন কেনেকে মানুহ আপোনালোকে দেখিছে আমিও দেখিছো কিন্তু ইমানখিনি দেখার পিছতো শিল্পীজনে যিটো বস্তু আঁকিছে কবিজনে যিটো কথা লিখিছে গতিকে তেওঁলোকে শিল্পীজনৰ যিটো বস্তু মন কৰিছে তেওঁলোকৰ কিন্তু সদায় অলপ বেলেগ আপোনালোকে ঘৰৰ পৰা ওলাই আহি আছে ওলাই আহি থাকোঁতে ৰাস্তাত বিভিন্ন ধৰণৰ বস্তু দেখা পাইছে হয়তো আপোনালোকে মন কৰা নাই ৰাস্তাত ভিখাৰীও পৰি আছে ষ্ট্ৰীট লাইটত তোমাৰ ভিখাৰী এটা বহিও আছে আপোনালোকে হয়তো মন কৰা নাই কিন্তু একে ৰাস্তাৰে যদি কোনোবা এজন ক্ৰিয়েটিভ পাৰ্চন বুলি কৈছোঁ মই তেতিয়া কবিও পঢ়িব সাহিত্যিক পঢ়িব লিটাৰেচাৰ পঢ়িব বা শিল্পী পঢ়িব তেওঁলোকো আহিছে কিন্তু তেওঁলোকে কিন্তু এইখিনি বস্তু সেই ভিখাৰীজনক অবজাৰ্ভ কৰিছে সেই ভিখাৰীজনৰ পৰা এজন চিত্ৰশিল্পীয়ে হয়তো তাত চাৰিখন পেইণ্টিং ওলাব হ'ব পাৰে সেই বিহাৰীজনক লৈ পেলাই এজন কবিয়ে চাৰিটা কবি ওলাব পাৰে এটা গান হ'ব পাৰে এখন নাটক হ'ব পাৰে এখন স্ক্ৰিপ্ট হ'ব পাৰে এখন ৰচনা হ'ব পাৰে বিভিন্ন ধৰণৰ হ'ব পাৰে কিন্তু কমন পিপলখিনি কি কৰিছে তেওঁলোকক সদায় অৱহেলা কৰি গুচি আহিছে গতিকে কিন্তু অবজাৰ্ভেশ্যন যে এজন ক্ৰিয়েটিভ পাৰ্চনৰ কাৰণে সেই অবজাৰ্ভেশ্যনটো যথেষ্ট গুৰুত্ব আপোনালোকে চাইড চিনত গৈছে বিভিন্ন ধৰণৰ জেগাত গৈছে ভাল ভাল জেগাত গৈছে আপোনালোকে ফটোগ্ৰাফ লৈছে আৰু গুচি আহিছে ঘৰলৈকে কিন্তু এজন কবি এজন শিল্পী এজন সাহিত্যিকৰ কাৰণে এজন স্ক্ৰীপ্ট ৰাইটাৰৰ কাৰণে এজন ফিল্ম ডাইৰেকশ্যনৰ কাৰণে এই এই গোটেইখিনি বস্তু হ'ব এটা এটা এছেট হ'ব পাৰে তেওঁ সেই অবজাৰ্ভ কৰিব যে ইমান ধুনীয়া প্ৰাকৃতিক পৰিৱেশৰ ওপৰত এজন কবিয়ে হয়তো তেওঁ চাৰি পাঁচটা কবিতা লিখিব এজন শিল্পীয়ে ছবি আঁকিব হয়নে আৰু কিছুমান চিনেমা বনাবলৈ যোৱা ডাইৰেক্টৰ কিছুমানে হয়তো তাত সেই চাইড লোকেশ্যনৰ কাৰণে যাব এইটো শ্বটৰ কাৰণে ভাল হ'ব এইটো শ্বটৰ কাৰণে ভাল হ'ব যে অবজাৰ্ভেশ্যন তাৰমানে সেই অবজাৰ্ভেশ্যনটো সেইটো আমাক যথেষ্ট দৰকাৰ হয় এজন শিল্পী অকল শিল্পী বুলি নহয় সকলোৰ কাৰণে অবজাৰ্ভেশ্যনটো দৰকাৰ হয় নিৰীক্ষণ কৰিব পৰা শক্তিৰ দৰকাৰ হয় আৰু য'ত আমাৰ নিৰীক্ষণ কৰিব পৰা আমাৰ শক্তিটো নাথাকে তেতিয়াহ'লে আমি বহুত কথা আমি মিছ কৰি যাওঁ গতিকে আমাৰ ছাত্ৰ ছাত্ৰীসকলক আমি প্ৰথম এটা গুৰুত্ব দিব লাগিব যে অবজাৰ্ভেশ্যনটো কেনেকৈ ডেভেলপ কৰিব পাৰি কেনেকৈ নিৰীক্ষণ কৰিব পাৰি